না, সমষ্টি পুনৰ নিৰ্ধাৰণৰ পৰা অসমৰ মানুহৰ একো লাভ নহয়। অসমৰ মানুহৰ লাভ হ'লহেঁতেন যদি ছয় জনগোষ্ঠী জনজাতিকৰণ হ'লহেঁতেন, অসমৰ মানুহৰ লাভ হ'লহেঁতেন যদি বিপ্লৱ শৰ্মাৰ প্ৰতিবেদন কাৰ্যকৰী হ'লহেঁতেন, অসমৰ মানুহৰ লাভ হ'লহেঁতেন যদি অসম চুক্তিৰ 5নং 6নং দফা ৰূপায়িত হ'লহেঁতেন, অসমৰ মানুহৰ লাভ হ'ব যদি এখন অসমত উচ্চ সদন হয়। কিন্তু এইবিলাক নকৰি মুখ্যমন্ত্ৰীক হুঁৱে বাঁহে থকা কেইজনমান ৰাজনীতিকক সুৰক্ষিত কৰিবৰ কাৰণে তেওঁ নিজৰ পৰিয়ালৰ মাটি ভাগ কৰাৰ নিচিনাকৈ তেওঁ অসমখন ভাগ কৰিব বিচাৰিছে, যিটো আমি বিৰোধিতা কৰি আছোঁ। ঠায়ে ঠায়ে নহয়, চাহ বাগানৰ মানুহে প্ৰতিবাদ কৰিছে, দেউৰী মিচিংসকলে প্ৰতিবাদ কৰিছে, তিৱা ৰাভাসকলে প্ৰতিবাদ কৰিছে, বৰাকভেলীত প্ৰতিবাদ হৈছে, শিৱসাগৰত প্ৰতিবাদ হৈছে, আমাৰ বিহালীত প্ৰতিবাদ হৈছে, ক'ত প্ৰতিবাদ হোৱা নাই, চাৰিওফালে প্ৰতিবাদ। কিন্তু বিজেপিয়ে ধনৰ বলে বাহুৰ বলে বলীয়া নহয়, তেওঁলোকে ভাবিছে অৰুণোদয় দি পেলাই প্ৰতিবাদ নিয়ন্ত্ৰণ কৰিব পাৰিব। কিন্তু তেওঁলোকে, মই ভাবোঁ, নলবাৰী প্ৰাক্তন বিধায়ক শৰ্মা ডাঙৰীয়াই যে কৈছে যে আঁচনি দি পেলাই চৰকাৰ আনিব নোৱাৰে, সেই কথাটো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই উপলব্ধি কৰিলে তেওঁ নিজৰ কাৰণে মংগল হ'ব। কিন্তু সেইটো একমাত্ৰ কথা নহয়, একমাত্ৰ তেওঁলোকৰ মূল কথা কি আছিলে, বিজেপি আহিব, বিদেশী যাব, মূল্য বৃদ্ধি নিয়ন্ত্ৰণ হ'ব, 12 লাখ নিবনুৱাক 22 চনৰ ভিতৰত চাকৰি দিব, ব্ৰহ্মপুত্ৰ বানপানী গৰাখহনীয়া নিয়ন্ত্ৰণ কৰিব, 6 জনগোষ্ঠী জনজাতিকৰণ কৰিব, এই কথাবিলাকক বাদ দি যদি ভাবিছে মুখ্যমন্ত্ৰীয়ে যে অকল অৰুণোদয় দি পেলাই এই বৈতৰণী পাৰ হ'ব, তেওঁ এইটো নোৱাৰে। অসমৰ মানুহে আহি থকা সময়ত বিজেপিক প্ৰত্যাখ্যান কৰিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।